অসম গণ পৰিষদ দলৰ দ্বাৰা আয়োজিত এতিয়ালৈকে দুখন নিৰ্বাচনী সভাত অংশ ল'লোঁ। এইখনত কিছু পলমকৈ পালোহি, মাজুলীত আমি আছিলোঁ, ইয়াৰ পিছত আমি শিৱসাগৰ আমগুৰিলৈ আমি যাম। এই সমষ্টিটোৰ বিভিন্নজনৰ লগত মত বিনিময় কৰি, আমাৰ কৰ্মকৰ্তাসকলৰ লগত মত বিনিময় কৰি এটা কথা স্পষ্ট হৈছোঁ যে বিপুল ভোটৰ ব্যৱধানতেই এই সমষ্টিৰ পাৰ্টীগৰাকী জয়ী হ'ব। কাৰণ জনসাধাৰণে বিকাশ বিচাৰে, উন্নয়ন বিচাৰে, জনসাধাৰণে উন্নয়নৰ স্বাৰ্থত ভোট দিব। ইয়াত কোনো ব্যক্তি বিশেষৰ লগত প্ৰতিদ্বন্দ্বিতা নহয়। আজি আপোনালোকে জানে যে এন ডি এ ক্ষমতালৈ আহিছিল 2014 চনৰ পৰা এতিয়ালৈকে ৰাজ্যখনত যিবিলাক ডেভেলপমেণ্টৰ কাম কাজ হৈছে কংগ্ৰেছ চৰকাৰৰ দিনত হোৱা নাছিল। আজি ইয়াৰ বিৰোধী দল বুলি ক'লে কংগ্ৰেছ, কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী কংগ্ৰেছৰে প্ৰতিনিধি। কংগ্ৰেছৰ দিনত ইয়াত যিবিলাক কাম হ'ব লাগিছিল, আজি মই অতীতলৈ ঘূৰি নাযাওঁ, 2001ৰ পৰা 2016লৈকে ধাৰাবাহিকভাৱে কংগ্ৰেছ যেতিয়া এবাৰৰ পাছত আনবাৰ ক্ষমতালৈ আহিছিল বহুত কাম কৰিব পাৰিলেহেঁতেন। কিয় ইয়াত লাচিতৰ প্ৰতিমূৰ্তি এটাও বনাব নোৱাৰে? আৰু কিছুদিন আগতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকী আহি যিমানবিলাক প্ৰকল্পৰ আধাৰশিলা শিলান্যাস আৰু সম্পূৰ্ণ হৈ উঠা যিবিলাক প্ৰকল্প তাৰ শুভ উদ্বোধন কৰি গ'ল, এই কামবিলাক কিয় কংগ্ৰেছে নকৰিলে? আৰু সেইকাৰণেই আমাৰ দেশৰ অন্য ৰাজ্যৰ তুলনাত আমাৰ ৰাজ্যখন যথেষ্ট পিছ পৰি গ'ল। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সপোন যে আমাৰ ৰাজ্যখন দেশৰ অগ্ৰণী 5খন ৰাজ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰিব লাগে, আৰু তাৰ কাৰণে খুব ক্ষিপ্ৰতাৰে 3 বছৰ সম্পূৰ্ণ হোৱা নাই কামবিলাক কৰাত যথেষ্টখিনি আৰম্ভ কৰা কাম এতিয়া সম্পূৰ্ণ হৈ উঠিছে আৰু ভৱিষ্যতৰ দিনবিলাকৰ কাৰণে আমাৰ পৰিকল্পনা আছে। গতিকে উন্নয়ন মানুহে বিচাৰে, উন্নয়নৰ স্বাৰ্থত এই সমষ্টিটোৰ মানুহে নিশ্চিতভাৱে এন ডি এৰ পাৰ্টীৰ সপক্ষে ভোটদান কৰিব। আৰু আয়ুষ্মান ভাৰতকে ধৰি যিবিলাক আঁচনিৰ জৰিয়তে আমাৰ ৰাজ্যখনৰ জনসাধাৰণ উপকৃত হৈছে পূৰ্বতে কেতিয়াও হোৱা নাই, এইবিলাক কংগ্ৰেছৰ দিনতো কৰিব পাৰিলেহেঁতেন। জনসাধাৰণ ৰাজনৈতিকভাৱে এতিয়া যথেষ্ট সচেতন, শিক্ষিতৰ হাৰো বাঢ়িছে, ৰাজনৈতিকভাৱে সচেতন হৈছে, গতিকে এই সচেতনতাৰ প্ৰতিফলন এইবাৰ এনেদৰে ঘটিব যে 14খন চিটত বিৰোধী বিপৰ্যয়ৰ সন্মুখীন হ'লে আচৰিত হ'বলগীয়া একো নাই, আৰু 14খন চিটত এন ডি এ পাৰ্টী মিত্ৰজোঁটৰ পাৰ্টী জয়ী হ'লে আচৰিত হ'বলগীয়া একো নাই। আমি ভাবোঁ যে মিত্ৰজোঁটৰ প্ৰাৰ্থীসকল 14খন আসনতেই আগন্তুক লোকসভা নিৰ্বাচনত জয়ী হ'ব। এইবিলাক কংগ্ৰেছে ক'লেতো বিশ্বাস নকৰে নহয়, কাৰণ এইবিলাক হৈছে কংগ্ৰেছৰ সৃষ্টি। আজি চুবুৰীয়া ৰাজ্যৰ লগত যি সীমা সমস্যা, এইবিলাক কংগ্ৰেছৰ সৃষ্টি। কংগ্ৰেছ যেতিয়া শাসনত দিল্লীত আছিল, দিশপুৰত আছিল, সেই সময়তেই কেইখনমান ৰাজ্য সৃষ্টি হৈছিল, আজি সেইবিলাক সমস্যা সমাধান হৈছে। গতিকে আমি সমস্যাবোৰ অগ্ৰাধিকাৰ ভিত্তিত সমাধান কৰিবলৈ গৈ আছোঁ। আজি পিছপৰা এই জাতি জনগোষ্ঠী যিকেইটা আছে, যিকেইটাৰ কথা আপুনি কৈছে, আহোম, চুতীয়া, মৰাণ, মটক, কোচ, ৰাজবংশী আৰু চাহ জনগোষ্ঠী, এই পিছপৰা জাতিকেইটাৰ উন্নয়ন আমাৰ চৰকাৰে বিচাৰে। সেইকাৰণে আজি আপুনি দেখিছে যে চাহ জনগোষ্ঠীৰ লোকসকল কিদৰে আজি আমাৰ চৰকাৰৰ পক্ষত থিয় দিছে, কাৰণ ভিতৰুৱা অঞ্চললৈকে ৰাস্তা পদূলি হৈছে, ছাত্ৰ ছাত্ৰীৰ শিক্ষাকে ধৰি বিভিন্ন আঁচনিৰ অধীনত তেখেতসকলে বিভিন্ন ধৰণৰ সা সুবিধা পাইছে, তেওঁলোকৰ মজুৰি বৃদ্ধি পাইছে, গতিকে সেইসকল আহিছে। আজি অনুসূচিত জাতি বা জনজাতিৰ মৰ্যাদা কিয় বিচাৰে? সা সুবিধা লাগে। সংবিধানে পিছপৰা জাতি জনগোষ্ঠীক আগুৱাই নিবৰ কাৰণে সংবিধানত কেতবোৰ ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু অনুসূচিত জাতি জনজাতি হ'লে কিছুমান বেছি সা সুবিধা লাভ কৰে। গতিকে সেইখিনি ক্ষমতাটো আচলতে অসম চৰকাৰৰ হাতত নাই, এই কামখিনি ভাৰত চৰকাৰে কৰিব। গতিকে ভাৰত চৰকাৰৰ ওচৰত অসম চৰকাৰে পেছ কৰিছে আৰু ডেফিনেটলি ভৱিষ্যতে হ'ব, এটাৰ পাছত আনটো সমস্যা ইতিমধ্যেই সমাধান হৈ গৈ আছে। 3টা বছৰত ইমানখিনি পূৰ্বতে কংগ্ৰেছে সপোনতো নভবা কেতবোৰ কাম ৰাজ্যখনৰ স্বাৰ্থত সম্ভৱ হৈ উঠিছে। অনাগত দিনত আমাৰ দৃঢ় বিশ্বাস যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল আৰু দূৰদৰ্শিতাত সুযোগ্য নেতৃত্বত বহুতখিনি কাম ৰাইজে বিচৰা ধৰণে সম্ভৱ হৈ উঠিব। কাৰণ ডাবল ইঞ্জিন চৰকাৰ, তাত মোদী ডাঙৰীয়া 3য়বাৰৰ কাৰণে 400তকৈ অধিক আসন লৈ পেলাই পুনৰ প্ৰধানমন্ত্ৰী যে হ'ব তাত কোনো সন্দেহ নাই। সকলোতে কৈছো ন, সকলো সমষ্টিতে পূৰাই কাৰ্যকৰ্তাসকলে খুব ভাল ধৰণে কাম কৰিছে। এতিয়া কংগ্ৰেছৰ লগত মানুহ নাই, আমাৰ কি দুখ? এটাৰ পিছত আন এটা বেলেগ দলত যোগদান কৰিছে, আমাৰ কি দুখ? বাস্তৱটো গম পাইছে, ৰিয়েলিটি গম পাইছে যে অনাহকত জনসাধাৰণেও ভোটটো, নিজৰ ভোটটো তেওঁলোকে অপচয় নকৰে। কাৰণ সংবিধানে দিয়া অধিকাৰটো, ৰাইটটো ঠিক ঠাইত যদি পেলাব পাৰে তেওঁলোকৰ ভাল লাগিব, আৰু অনাহকত বহুমূলীয়া ভোটটো নষ্ট নকৰে, জানে যে কাক দিলে লাভ হ'ব। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে।